কি ধৰণে আপুনি হেল্পাৰত সোমাব লাগিব? যদি হেল্পাৰত সোমালে বেছি ভাল হয়, কাৰণ আপুনি হেল্প হেল্ল' গাইজ, গুড আফটাৰনুনে হ'ল আৰু আফটাৰনুন, ৱেলকাম বেক টু মাই ব্ৰেণ্ড নিউ ব্লগ। আৰু এনেকৈ পথাৰলৈ আহিছোঁ যেতিয়া নিশ্চয় আপোনালোকক কিবা এটা টপিকৰ ওপৰত ক'বলৈ আহিছোঁ, ইনফৰ্মেশ্যন দিবলৈ আহিছোঁ। গতিকে ভিডিঅ'টো জানেই আৰু আৰম্ভণিৰ পৰা শেষৰলৈকে ভালকৈ চাব, বুজি নাপালে আপোনালোকে মোকেই গালি পাৰিব। সেইকাৰণে ভালকৈ চাব ভিডিঅ'বিলাক। আৰু আজি প্ৰথমতে ৰিকুৱেষ্ট কৰিছোঁ, আপোনালোকে প্ৰায় ভিডিঅ'বিলাক চায় কিন্তু ছাবস্ক্ৰাইব কৰি থৈ নাযায়, প্লিজ ছাবস্ক্ৰাইব কৰি দিব না, প্লিজ ছাবস্ক্ৰাইব কৰি দিব, তেতিয়াহে মনোবলটো অলপ বৃদ্ধি হয়, ভিডিঅ'বিলাক বনাবলৈ ভাল লাগে। তো বেছি দেৰি নকৰি আজি কেইটামান টপিকৰ ওপৰত আলোচনা কৰিম, আপোনালোককো ক'বলৈ চেষ্টা কৰিম। আৰম্ভ কৰিম, কি কয়? এইকেইদিনত আপোনালোকক মোৰ ভিডিঅ'বিলাকত আপোনালোকৰ কমেণ্টবিলাকৰ ৰিপ্লাই দিবলৈ ৰিপ্লাই দিয়ে আছোঁ, ৰিপ্লাই ভিডিঅ'বিলাকে বনাই আছোঁ। আৰু আজিৰ ভিডিঅ'টো আপোনালোকৰ কমেণ্টবিলাকৰে ৰিপ্লাই দিবলৈ চেষ্টা কৰিম, কিয়নো আপোনালোকে কিবা এটা ইনফৰ্মেশ্যন পাবলৈ ভিডিঅ'বিলাক মোৰ ভিডিঅ'বিলাক চায়। গতিকে আপোনালোকক নিৰাশ কৰিব নিবিচাৰোঁ, আপোনালোকৰ কমেণ্টবিলাকৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিছোঁ। তো আজিৰ ভিডিঅ'টোৰ প্ৰথম কমেণ্টটো ল'বলৈ বিচাৰিছোঁ। তো আজিৰ ভিডিঅ'টোৰ প্ৰথম কমেণ্টটো ল'বলৈ চেষ্টা কৰিছোঁ আৰু ছাইডত দি দিছোঁ। কৈছে, দাদা মই ডিপ্ল'মা মেকানিকেল ইঞ্জিনিয়াৰিং কৰি থৈছোঁ, আমাৰ ডিপ্ল'মা মেকানিকেল ইঞ্জিনিয়াৰিঙৰ পোষ্টবোৰ কেনেকুৱা ধৰণৰ জনাবচোন বুলি এনেকৈ কৈছে। ৰিপ্লাই দিবলৈ চেষ্টা কৰিছোঁ যে আপুনি যদি কোনো ধৰণৰ ৰিগ নাইবা অন্য ইণ্ডাষ্ট্ৰিয়েলত কাম কৰাৰ এক্সপিৰিয়েঞ্চ নাই, তেতিয়াহ'লে আপুনি ৰিগত কাম কৰিলে সেই একেধৰণে ষ্টাৰ্ট কৰিব লাগিব। মেকানিক আই টি আই হওক বা ডিপ্ল'মাই হওক, আপুনি সেই হেল্পাৰৰ পৰাই কামবিলাক শিকিব লাগিব, কিয়নো আপোনাৰ কোনো ধৰণৰ ইণ্ডাষ্ট্ৰিয়েল আৰু নাইবা ৰিগৰ এক্সপিৰিয়েঞ্চ নাই। কেৱল আপুনি কলেজেই হ'ব আৰু, য'ত আপুনি ডিপ্ল'মা কৰিছে নাইবা আই টি আই কৰিছে, তাত যিখিনি প্ৰেক্টিকেল থাকে সেইখিনিয়ে আছে, বেলেগৰ এক্সপিৰিয়েঞ্চ নাই। গতিকে আপুনি সেই আৰম্ভণিৰ পৰাই কৰিব লাগিব, যদি ৰিগত কাম কৰে মানে হেল্পাৰৰ পৰাই কাম কৰিব লাগিব। আৰু ডিপ্ল'মাবিলাকৰ এটাই সুবিধা হয়, তেওঁলোকে সোনকালে গ্ৰ' কৰিব পাৰে, তেওঁলোকৰ অলপ শিক্ষাটো অলপ বেছি হয় বুলি ভাবোঁ, কাৰণ তেওঁলোকে আই টি আইতকৈ অলপ বেছি থাকে। মই আই টি আই চাইটিয়াই কোনো আই টি আই কৰা নাই, সেইকাৰণে মই কৈছোঁ আৰু, জনামতে আমি তাতে আমাৰ ৰিগত কিছুমান ডিপ্ল'মাও আহে দেখিছোঁ, সেইকাৰণে যিখিনি এক্সপিৰিয়েঞ্চৰ ফালৰ পৰা কৈছোঁ, তেওঁলোকৰ প্ৰমোশ্যন পাবলৈ অলপ সুবিধা হয়, সোনকালে হয় তেওঁলোকৰ চাৰ্টিফিকেটখনৰ ফালৰ পৰা। তো বুজি পাইছে চাগে। আৰু তেওঁ কৈছিলে যে, এইটো মেইন কথাটো ক'বলৈ পাহৰিয়ে গৈছোঁ, যে আমাৰ ডিপ্ল'মা মেকানিকেল ইঞ্জিনিয়াৰ পোষ্টবিলাকহে একেধৰণে আপুনি হেল্পাৰত সোমাব লাগিব, যদি আপোনাৰ ট্ৰেইনিঙতো সোমাব পাৰে যে মেকানিকেল ট্ৰেইনিং বুলি। আপুনি হেল্পাৰত সোমালে বেছি ভাল হয়, কাৰণ আপুনি হেল্পাৰত থাকিলে মানে সকলো ধৰণৰ কামখিনি কৰিবলৈ সুবিধা হয়, আৰু ট্ৰেইনিঙতো ইমান অসুবিধা নহয়, কিন্তু হেল্পাৰত সোমালে মই ভাবোঁ বেছি ভাল বুলি, কাৰণ একদম তলৰ পৰা সামৰি কামবিলাক শিকিবলৈ পাৰিব। গতিকে তেনেকৈ হেল্পাৰ থাকিব, হেল্পাৰৰ পৰা মেকানিক, মেকানিকৰ পৰা ছিনিয়ৰ মেকানিকৰ পৰা এনেকৈ আৰু শ্বিফ্ট, তেনেকৈ ধৰণে পোষ্টবিলাক থাকে। তো কমেণ্টটো ৰিপ্লাই দিবলৈ চেষ্টা কৰিলোঁ যিমানখিনি মই জানো পাৰোঁ। তো আগবাঢ়ো নেক্সট কমেণ্টটোলৈ নে কি কয়? আৰু এজনে সুধিছে, ছাইডত দিয়ে দিছোঁ, যে দাদা নতুন টেণ্ডাৰবোৰ কেতিয়াৰ পৰা ষ্টাৰ্ট হ'ব গম পায় নেকি? তো আমিতো এনেকৈ সঠিকভাৱে গম নাপাওঁ, এনেকৈ শুনিয়ে থাকোঁ যে আমুকৰ ৰিগ 5টামান আহিব দেই, টেণ্ডাৰ হৈছে, কাম হ'ব। যেতিয়া ষ্টাৰ্ট হয় কোনোবা জেগাত আহি পেলাই ৰিগটো শ্বিফ্ট হয়, মানে কামবিলাক আৰম্ভ হয়, তেতিয়াহে আমি গম পাওঁ আৰু, যেতিয়া কোনোবা এটা জেগালৈ যায় যে আমুকত আমুক ৰিগটো বহিছে দেই, তো তেনেকুৱা ধৰণে গম পাওঁ। কিন্তু টেণ্ডাৰৰ কথা ইমান গম নাপাওঁ, কাৰণ আমি যিহেতুকে কৰ্মচাৰীয়ে কামৰ লগতে জড়িত হৈ থাকোঁ, এই টেণ্ডাৰ চেণ্ডাৰবিলাকৰ লগত ইমান গম নাপাওঁ। হ'লেও মই যদি গম পাওঁ আপোনালোকক আপডেটবিলাক দি থাকিম, তো সেইকাৰণে কওঁ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। এতিয়া আগবাঢ়ো অন্য কমেণ্টটোলৈ, মানে নেক্সট কমেণ্ট।
এতিয়া আৰু এটা কমেণ্ট দিছে ভাইটি এজনে যে দাদা কাম এটা চাই দিবচোন বুলি। কামতো তুমি নিজেই চাব লাগিব, মইনো কেনেকৈ চাই দিম, কাৰণ ময়ো এজন কৰ্মচাৰীহে, যিমানখিনি পাৰোঁ আপোনালোকক আপডেট দিবলৈ চেষ্টা কৰোঁ। মইতো কামত নি মেলি আপোনাক ভৰাই দিব হেৰি কৰি দিব নোৱাৰোঁ, আপুনি সেইখিনি নিজেই চেষ্টা কৰিব লাগিব, বায়'ডাটা দি মেলি। কোনোবা যদি চিনাকি আছে, যদিও চিনাকি নাই, আপুনি চিনাকি হ'ব লাগিব, ক'ব লাগিব যে মোক চিটুৱেশ্যন, আপোনাৰ কণ্ডিশ্যনটো ক'ব লাগিব, কেনেকুৱা কি ধৰণৰ কি কৰিছা, অফিচত গৈ সোমাই মেলি ক'বই লাগিব আৰু। লাজ কাণ কাটি মানে সেইবিলাকত মানে লাজ কৰিব নালাগিব, ক'ব লাগিব যে কাম এটা লাগে এনেকৈ তেনে বুলি ক'ব লাগিব। লাজ কৰি থাকিলেতো নহ'ব, কোনেনো আজিকালি হুক যাচি চাকৰি এটা দিয়ে। আজিকালি মানে শিক্ষিত লোকৰ সংখ্যাও বাঢ়ি গৈছে, চাকৰি পাবলৈও টান, সেইকাৰণে আপুনি নিজে চেষ্টাটো কৰিব লাগিব আৰু, উপায়তো নাই। তো বন্ধুসকল, আজিৰ ভিডিঅ'টোৰ একেবাৰে শেষৰ কমেণ্টটো ল'বলৈ চেষ্টা কৰিছোঁ যে এজনে সুধিছে দাদা ডিজেল মেকানিকৰ ৰিগত কাম আছেনে নাই। তো ভাইটিজনক কওঁ মানে ৰিগত যদি মেকানিকৰ কাম নাথাকে, ডিজেল মেকানিকৰ কাম যদি নাথাকে, ৰিগেই নচলিব, মানে মেকানিকেই আৰু এটা ৰিগৰ হাৰ্ট বুলিয়েই কৈছোঁ আৰু। কাৰণ মেকানিকসকল যদি নাথাকে, কৈছোঁ নহয় কোনো, অকল ৰিগ বুলিয়েই নহয় কোনো ইণ্ডাষ্ট্ৰীয়ে নচলিব, কৈছোঁ নহয় মেকানিকসকল যদি নাথাকে নহয় কোনো ইণ্ডাষ্ট্ৰী এটাই চলিব নোৱাৰিব। সেইকাৰণে মেকানিক য'তেই হ'লেও লাগিব, ডিজেল মেকানিক আৰু ইলেক্ট্ৰিচিয়ান, এই দুটা মানে মেইন। যেনেকৈ কি ক'ম আৰু, মানুহৰ দেহৰ যিটো হাৰ্ট থাকে ঠিক তেনেধৰণে ডিজেল মেকানিক আৰু ইলেক্ট্ৰিচিয়ান এইকেইটা লাগিবই। আপুনি যদি ডিজেল মেকানিক বা ITI, ডিজেল মেকানিক নাইবা ইলেক্ট্ৰিচিয়ান ITI কৰিছে, আপুনি চাকৰি বিচাৰিলে পাবই, ইমান ইমান টান নহয় মানে ITI কৰি থ'লে। তো বুজি পাইছে, তো আজিৰ ভিডিঅ'টো ইমানখিনিয়ে আৰু। আৰু আপোনালোকে মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি থ'ব, নতুন নতুন আপডেটবিলাক দি থাকিম আপোনালোকক। তো লগ পাম অন্য এটা ভিডিঅ'ত, জয় অসম।